आज आम नतुन गान कन्सेप्ट लेटर कारण है जो परम्परा सो जाखई आसे और कलरिया सो चाहक यूर ठेकी है बहुत धुनिया गान से अनुराग कश्यपर सो यूर शेडर है चाहक एन जाल खूब धुनिया कन्सेप्ट डीजे गान डीजे विहु बोली सो चाह ऊपर कुमुरा दी जाती से आज गान डायरेक्टर सुरेश दा सुरेश दा कि कब ये जस्ट आई पालो मॉर्निंग मॉर्निंग এতিয়া মেকআপৰ কাম চলি আছে আমি আজি নতুন গীত এটি ডিজে বিহু অনুৰাগ কাশ্যপৰ গতিকে আমি শ্বুটিং ষ্টাৰ্ট কৰাই নাই মেকআপ চলি আছে হ'ব আৰু বাকী আগলৈ প্ৰাণজিতে জনাব এসে চাই থাকক ভিডিঅটো এই দাদাই কাম কৰি আছে খালৰ দাদাই শেয়ার এখন এখন ভিডিঅ খালি গলো খুব ধুনীয়া এটা গান আহি আছে আপোনালোকে কেৱল ভিডিঅটো স্কিপ নকৰাকৈ চাই থাকিব অনুৰাগ দাই গাইছে অনুৰাগ কাশ্যপ মই কথা পাতাই দিম অনুৰাগ দত্ত খুব ধুনীয়া ডিজে বিহু বুলি কনসেপ্ট এটা আহি আছে সো এইবোৰ আমাৰ ছেডৰ হেৰিবোৰ চাই আছে সো আৰু কেমেৰা বিকাশে কৰিব না বিকাশ আহ তই কোন কনি কি সো চাই থাকিব ভিডিঅটো আৰু বহুত দিনৰ পিছত এটা ব্লগ লৈ আহি আছো ইমান দিন অহা নাছিলো আৰু গমে পাইছিলে থিয়েটাৰ আছিলো থিয়েটাৰৰ পৰা আহি ডাইৰেক্ট মই এতিয়া শ্বুটিং লাইনত আকৌ এণ্ট্ৰি কৰিলোঁ আৰু আগতে দুটা ভিডিঅ' কৰিলোঁ ৰিচেণ্টলি বগামাটি বুলি আৰু এটা হেৰি আপোনাৰ কৰুৰ কৰুৰ টকা বুলি সেই দুটা গানো ৰিলিজ হ'ব এতিয়া আজি আকৌ আমি আছোঁ কি এইটো নলবাৰী কি নলবাৰীৰ ভিতৰত ইমানখিনি নাজানো জেগাখিনিৰ নাম তো খুব ধুনীয়া কনচেপ্ট হয় সো অসমীয়া যোনটো পৰম্পৰা সো এইবোৰ চাই আছে ছেটবোৰ সো গানটো বিহুৰ ভিতৰত চাগে ৰিলিজ দিব আজি আমাৰ ফাৰ্ষ্ট ডে শ্বুটিং হয় আপোনালোকে চাই থাকিব গোটেইখিনি দেখাব চেষ্টা কৰিম আৰু গানটোতো কথা পাতাই দিলোঁ সুৰেশ মেধি ডাইৰেকশ্যন কৰিছে আৰু এচিষ্ট মই কৰি আছোঁ খুব ধুনীয়া গান সো গানটোত যিখিনি মানে আমাৰ অসমীয়া পৰম্পৰাবোৰ পাহৰি গৈছিলোঁ সেইখিনি দেখাবলৈ চেষ্টা কৰি আছোঁ কেৱল আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব এই মানুহ চাওক ইয়াতে
আজি চতৰ এইটো চকী লাগিছিল খালক চকী চকী লাগিব ন অ অনুৰাগ দা এইবোৰ শ্বুটিং চোৱা মানুহ চাওকচোন কিমান মানুহ তুমি বিহু ড্ৰেছ পিন্ধি আছা যে চকী তিনিখন দিব দিয়ক খালৰ কাৰণে এইবোৰ মানুহ চাওক পূৰা ফুল মানুহ শ্বুটিং চোৱা এইবোৰ লোকেশ্যনৰ ছেট গানটো বৰ্তমান ষ্টাৰ্ট হৈ আছে গৈছে আনিব এই আনিব গৈছে ৰিলছ নাইট শ্বট চলি আছে এইবোৰ গোটেই জুই জ্বলাই আছে পুৰা লাইট আজিকালি মানে ফেসবুক নাছিল ইমান ৰাতিলৈকে মানুহ চাওক শ্বুটিং চোৱা শ্বুটিং চোৱা মানুহ এইবিলাক কিবা বেগ পেকেটত কিবা দেই চব জুই এটা খাই লৈ তুং টান তই কি আনবি মুৰ্গী আনবি মুৰ্গী আনবি অ কি মুৰ্গী আনবি মতা মতা মুৰ্গীৰ কণী নেকি এটাই পুৰিবি চব জুই খুৱাই আছে চৰ্ট দি দি ঠাণ্ডাতে পূৰা কপি নহাই গেছি আপোনাৰ জুই খতম পুৰা সেইফালেও জুই পুৱাই আছে চব চব জুই পুৱাই আছে এই চটৰ মাজতো জুই পুৱাই আছে চবে ঐ মাইনাজনীক চিয়ান মাতিছ মোবাইল মোবাইল লৈছা